এক লব, এক লৈ তিনিৰ পৰা এনেকৈ দিব। দেখিলে যিসকলৰ একেবাৰে প্ৰথমৰ পৰা শেষলৈকে ব্লাউজ কাটি চিলাই শিকিবৰ মন, তেওঁলোকৰ বাবে এই ভিডিঅ'টো। কিয়নো আগতে ইতিমধ্যে মই বহুত ব্লাউজ চিলাই কাটিং ভিডিঅ' দিছোঁ, কিন্তু এটা ভিডিঅ'তে মই সকলোখিনি কভাৰ কৰি দিওঁ, যাৰ ফলত ভালকৈ গোটেইখিনি সম্পূৰ্ণকৈ দিয়াটো একেবাৰে সম্ভৱ নহয়, ভিডিঅ'টো বহুত দীঘলীয়া হৈ যায়। সেইবাবে মই ভাবিছোঁ যে চিম্পল ডিজাইনৰ ব্লাউজ এইটোৱে শেষৰ ভিডিঅ' হ'ব। ব্লাউজ কাটিঙৰ ইতিমধ্যে বহুতকেইটা দিয়া আছে, এইটো মই আপোনালোকক পাৰ্ট পাৰ্টকৈ দেখুৱাম। আজি প্ৰথমতে ব্লাউজৰ পিচটো কাটি দেখুৱাম, কাইলৈকে ইনাৰটো দেখুৱাম, আৰু তাৰপিছত হাত লগোৱা, পাইপিং লগোৱা বা বাকীখিনি ইনাৰ লগোৱা গোটেইখিনি পাৰ্ট পাৰ্টকৈ মই দেখুৱাম। এজন মানুহে চালেও দুজনে চালেও মই পাৰ্ট পাৰ্টকৈ দি পেলাই মোৰ পেজত থৈ দিম। আজি সন্ধিয়ালৈকে গোটেইখিনি মই পাৰ্ট পাৰ্টকৈ দি শেষ কৰি ব্লাউজটো চিলোৱালৈকে দিম। যিসকলে নতুনকৈ শিকিব বিচাৰে তেওঁলোকে পাৰ্ট ওৱানৰ পৰা শেষলৈকে একেবাৰে চিলাই হোৱালৈকে চাব পাৰিব ভিডিঅ'টি। এতিয়া পলম নকৰি বলক, প্ৰথমতে আজি আমি ব্লাউজৰ পিচটো কাটিম। মই এইখিনি ইতিমধ্যে উলিয়াই লৈছোঁ, নহ'লে এনেদৰে ভিডিঅ'ত মানে বহুত হিচিৰ মিচি ৰৈ যায়। সেইবাবে আপোনালোকৰ ডাঙৰ থাকিলে ডাঙৰখিনি আপোনালোকে জোখটো লৈ কাটি ল'লে হ'ল। আগতে ইতিমধ্যে বহুত কাটিং ভিডিঅ' দিয়া আছে তলৰ ফালে। এতিয়া কথাটো হৈছে মই নিজৰ ব্লাউজ এইটো, গতিকে 36 চাইজত মই চিলাম, তাতকৈ অকণমান সৰু লাগে যদিও ডাঙৰকে অকণমান ৰাখি দিওঁ। 36 হ'লে আমাৰ 4 হ'ব, গতিকে আমাৰ 9 × 4 = 37, আমি 9 ল'ব লাগে। কিন্তু 2 ইঞ্চি আমি বঢ়াই দিম, কাৰণ কেতিয়াবা শকত হ'লে ঠাই ৰাখি দিলে সুবিধা হয়, গতিকে আমি 11 ল'ম। 11 ক'ত ল'ব লাগিব মই দেখুৱাই দিছোঁ, চাব আপোনালোকে। ইয়াৰ পৰা আপোনালোকে এনেকৈ 11 ল'ব, লৈ পেলাই এনেদৰে জাপি দিব লাগিব 11 লৈ। নিশ্চয় বুজিছে 11 লৈ পেলাই, কাৰোবাৰ যদি 32 হয় 8 ল'ব লাগে, 9-10 ল'ব লাগিব 2 ইঞ্চি বঢ়াই ল'লে। আমি যিহেতুকে 36 চিলাই আছোঁ, গতিকে আমি 11 লৈ পেলাই এনেদৰে জাপি দিলোঁ। আৰু তলৰটো চাব আপোনালোকক মই কৈ আছোঁ, দেখুৱাই আছোঁ, যিমান পাৰোঁ সহজ পদ্ধতিত দেখুৱাবলৈ চেষ্টা কৰোঁ। আচলতে আকৌ নতুন নতুন ট্ৰাইপড আৰু ৰিং লাইট অৰ্ডাৰ দিছোঁ, আহিলে ভাল কোৱালিটি পাব আপোনালোকৰ ভিডিঅ'সমূহত। গতিকে এতিয়া চাব, এইটো ল'ব লাগিব 15, দেখিছে 15টো আমাৰ বেক ছাইড হ'ব, আৰু ফ্ৰণ্ট ছাইডটো আমি 16 ল'ব লাগিব, যিহেতুকে ব্ৰা কাটত গুচি যায়, গতিকে আমি ফ্ৰণ্ট ছাইডটো 16, বেক ছাইডটো 15 লৈ পেলাই এনেদৰে জাপি দি পেলাই 15 ল'ব, 16 ল'ব আৰু ইফালে 11, নিশ্চয় দেখিছে। গতিকে এতিয়া এনেকৈ সমানকৈ জাপি দিলোঁ মই, যিহেতু এই কাপোৰখন কাটি লৈছোঁ। আপোনালোকে এনেকৈ 11 জপাৰ পিছত ইফালে কাপোৰ থাকি যাব, সেইখিনি আপোনালোকে কাটি দিব। এইটো আমাৰ হ'ল এইফালে 11, এইফালে 15-16, ইমানখিনিলে। এতিয়া আমি বাকীখিনি জোখমাখ কৰিম, চাব বাকীখিনি জোখমাখ। ইয়াতে ল'ব লাগিব আমি আঢ়ৈ, এয়া চক পায়, চক আপোনালোকে আনি ল'ব আঢ়ৈ, আৰু ইয়াতে ল'ব লাগিব 3, দেখিছে ইয়াতে ল'ব লাগিব আমি 6, এয়া 6, আৰু ইয়াতে ল'ব লাগিব আমি 6 ল'লোঁ। লৈ পেলাই এনেকৈ স্কেলৰ সহায়ত আনি দিব, মই একেবাৰে সহজ পদ্ধতিত শিকাইছোঁ, পেজটি ফ'ল' কৰিব, লগতে ভিডিঅ'টি শ্বেয়াৰ কৰিব, যাতে সকলোৱে ঘৰতে বহি ব্লাউজ এটা কাটি চিলাই শিকিব পাৰে এনেকৈ। আৰু এইফালে এনেকৈ দিব, পিছত আমি যিমানখিনি কটা দিম বেক ছাইডটো আমি কাটি ল'ম। হৈ গ'ল, এতিয়া ইয়াৰ পৰা আমি 1.5 ইঞ্চি লৈ পেলাই এনেকৈ বেকাকৈ দিব লাগে। আমি 1.5 ইঞ্চি লৈ এনেকৈ দিলোঁ, দেখিলে ইয়াৰ পৰা ল'ব লাগিব 3, 3 চিন দিব, ইয়াৰ পৰা ল'ব 1, লৈ পেলাই আমি একাংখন এনেকৈ দিলোঁ। এয়া চাওক, দেখিছে 3 × 1 লৈ পেলাই এনেকৈ দিলোঁ, আৰু এতিয়া আমি ইয়াৰ পৰা 1 ল'ব লাগিব, 1 লৈ এনেকৈ বেকাকৈ যাব। এতিয়া আমি কাটি দিম এনেকৈ, ইমানৰ পৰা তলৰ পৰা যাব আপোনালোকৰ কটাটো। এয়া এনেদৰে কাটিম আমি,
দেখিছে ইউটিউবত ডিম্পি ডায়েরি বুলি আছোঁ, আপোনালোকে চাব পাৰে, অকণমান মৰম দিব পেজৰ নিচিনাকৈ ইউটিউবতো, ছাবস্ক্রাইব কৰি ৰাখিব, বিভিন্ন ভিডিঅ' পোন প্ৰথমতে পাব। এয়া এনেকৈ আমি কাটি ল'লোঁ। ইয়াৰ পিছত আপোনালোকক ইনাৰটো মই এক্সট্ৰাকৈ কটা ভিডিঅ' দিম, ক'লোৱে প্ৰতিটো বস্তু পাৰ্ট পাৰ্ট কৰি দিম। প্ৰথমতে এইটো দিম এয়া। এতিয়া আমি যিটো আমাৰ পুনৰ লোৱা অংশ আছিল মানে চুটি, সেইটো আমাৰ বেকচাইড, সেইটো আমি উলিয়াই ল'লোঁ। এতিয়া বেকচাইডটো আমাৰ পিঠিখন যিহেতুকে একেবাৰে কম কটা হৈ আছে, সকলোৰে এনেকুৱাই হ'ব। পিছত আমি এইখিনি মিলাই দিব লাগে, সকলোৱে দিয়ে, দৰ্জীয়েও দিয়ে, প্ৰফেচনেল দৰ্জীসকলেও দিয়ে, পাটৰ কাপোৰ কটাসকলেও দিয়ে, সকলোৱে এনেদৰে মিলাবই লাগিব, আগতে সম্ভৱ নহয়। এনেকৈ দি আমি যিমান কটা দিম, মই ৰাউণ্ড গলেই দিম, যিহেতুকে মই বাকী বিশেষ বৰ বেছি ডিজাইনসমূহ ভাল নাপাওঁ, ইমান এটা চিম্পুলকৈ থাকিলে সদায় থাকি যোৱা ডিজাইন। এতিয়া পিঠিখন মই কাটি দিম, অকণমান বেছিকৈ কাটি দিম। এয়া এনেদৰে দি পেলাই আপোনালোকে কাটি দিব। হৈ গ'ল, দেখিছে আমাৰ পিঠিখন কটা কাম হৈ গ'ল, চিলাওঁতে বাকীখিনি ধুনীয়া হৈ যাব। এয়া এতিয়া আহিছোঁ ফ্ৰণ্ট ছাইডলৈ। ফ্ৰণ্ট ছাইডত আমি ব্ৰা কাটটো কৰিব লাগিব, এনেকৈ সমানকৈ জাপি ল'ব। এয়া সমানকৈ জাপি ল'ব ধুনীয়াকৈ, অসমান হ'লে বেয়া হৈ যাব। গোটেইখিনি বস্তু আমি নজৰ ৰাখি কাটিব লাগে। কটাটো পাৰফেক্ট হ'লে চিলোৱাটো পাৰফেক্ট হয়। ইয়াৰ পৰা আপোনালোকে বাৰ ল'ব, এয়া বাৰ ল'ব, বাৰ লৈ পেলাই এডাল আঁচ মাৰি ল'ব, ধুনীয়াকৈ এডাল এনেকৈ আঁচ মাৰি ল'ব। মই আচলতে আঁচ নামাৰিলেও হয়, তথাপিও যিহেতুকে দেখুৱাইছোঁ আপোনালোকক সহজতে বুজি পাবৰ বাবে এনেকৈ আঁচ মাৰি দিব বাৰলৈ। বুজিছে ইমানলৈ? এতিয়া ইয়াৰ পৰা ল'ব তিনি, ইয়াতে ল'ব ছয়, ইয়াৰ পৰা তিনি ক'লোৱে আৰু ইয়াৰ পৰা ছয়, আৰু এইখিনি হৈছে আঢ়ৈ, দুই আৰু আধা, দুই আৰু আধা। এতিয়া আপোনালোকে ইয়াৰ পৰা ছয়ৰ পৰা দুই আৰু আধালৈকে এনেকৈ দিব, আৰু এইখিনিত আপোনালোকে এক ল'ব, এক লৈ তিনিৰ পৰা এনেকৈ দিব। দেখিলে নিশ্চয় বুজিছে। এতিয়া আমি কাটিম। এয়া কাটি দিছোঁ। মোৰ ভিডিঅ'সমূহৰ পৰা আপোনালোকে অলপ হ'লেও উপকৃত হৈছেনে জনাবচোন। এয়া হৈ গ'ল, বেক ছাইড হৈ গ'ল, এইখিনি হৈ গ'ল। এতিয়া আমাৰ ব্ৰা কাটটো, ব্ৰা কাটটো আমি দুই ইঞ্চি বঢ়াই ল'ব লাগিব, যিহেতুকে চিলাওঁতে আমাৰ গুচি যায়। ব্ৰা কাটটো আমি ডাঙৰকৈ ল'বই লাগিব, এনেকৈ চুটি হ'লে বা সৰু হ'লে নিমিলে, বহুতেই এইটো প্ৰশ্ন কৰে। যদিহে কাপোৰ আছে আপোনালোকৰ এনে, যদিহে কাপোৰ আছে তেন্তে এই কাপোৰতে হ'ব, আৰু যদি কাপোৰ নাথাকে জইন্দি হ'লেও ল'ব লাগিব দুখন, যিহেতুকে দুই ইঞ্চি বঢ়াব লাগিব। চাব এইখিনি আপোনালোকে এনেকৈ পাৰি দিব, ব্ৰাটো দি এইখিনি যেনেকৈ আছে ঠিক তেনেকৈ আপোনালোকে চিন দিব। দি পেলাই এইখিনিত ল'ব আপোনালোকে আধা ইঞ্চি, এইখিনিত ল'ব এক, আৰু এইখিনিত এনেকৈ বঢ়াই বঢ়াই গৈ দুই ইঞ্চি ল'ব, তলৰ ফালেও এনেকৈ দুই ইঞ্চি ল'ব। মই আৰু জোখ কৰি দেখুওৱা নাই, বুজাই দিছোঁ, এনেকৈ ব্ৰাটো পাৰি ল'ব, এইখিনি যেনেকৈ আছে তেনেকৈ। এতিয়া আমি কাটিম। চাব প্ৰথমতে এইখিনি এনেকৈ কাটিব, এয়া যেনেকৈ আছে তেনেকৈ, তাৰপিছত এনেকৈ দুই ইঞ্চিৰ পৰা বঢ়াই বঢ়াই লৈ এয়া, তাৰপিছত এইখিনি আমাৰ দুই ইঞ্চি লাগিব, তাৰপিছত এইখিনি আপোনালোকৰ এনেকৈ এক ইঞ্চি, তাৰপিছত আধা ইঞ্চি হৈ গ'ল। এয়া ব্ৰাট কাটটো আমাৰ কটা হৈ গ'ল, দেখিছে। এতিয়া এনেকৈ আঙুলিকেইটা পাৰি ল'ব, লৈ চাৰি আঙুল লৈ এনেকৈ জাপি দিব। এয়া চাৰি আঙুল লৈ আপোনালোকে এনেকৈ জাপি দিব, জাপি দি
এনেকৈ টেম্পলেট কেইখনৰ বাবে বেকাকৈ কাটি দিব। চাওক এইফালেও এনেকৈ বেকাকৈ কাটি দিব। এয়া হৈ গ'ল, দেখিছে? ঠিক একেধৰণে মই আনটো কাটি ল'ম। এতিয়া আমাৰ গোটেইখিনি হৈ গ'ল, ব্ৰা কাটৰ হ'ল, বেক চাইড হ'ল। এতিয়া আমি হাতখন কাটি দেখুৱাম। হাতখনৰ আমাৰ ইমানখিনি কাপোৰ মই ইমানখিনিয়ে দীঘল কৰিম, 3/4 স্লিভছৰ কৰিম। আপোনালোকে যদি দীঘল থাকে বা বহুত কাপোৰ থাকে তেন্তে দীঘলাতৰো কৰিব পাৰে একে প্ৰচেছ, বা চুটি হ'লে চুটিকেও কৰিব পাৰে। এনেকৈ আমি চাওক, এনেকৈ আমি জাপি পেলাই এনেকৈ জাপি দিম। চাৰি জাপ হ'ব লাগিব। এয়া এনেকৈ আমাৰ চাৰি জাপ হৈ গ'ল। এতিয়া কথাটো হৈছে, চাব ইয়াৰ চিষ্টেমটো, আমি ইমানৰ পৰা এনেকৈ টিনি ল'ব, টিনি লৈ এনেকৈ আচাডাল মাৰি দিব। যদি দীঘল হাতৰ কৰে ইমানৰে মূৰৰ পৰা টিনি ল'ব যদি দীঘল হাতৰ কৰে, কিন্তু মই এইখিনি কৰিছোঁ, এয়া টিনি ল'লোঁ। লৈ পেলাই আপোনালোকে কি কৰিব, আমাৰ যিখন কান্ধ আছিল সেই কান্ধখন এনেকৈ পাতি দিব, পাতি পেলাই এনেকৈ চিধাকৈ দিব, দি এনেকৈ দিব। এয়া দেখিছে, দি এইটো আপোনালোকে হাতৰ ঘেৰটো যিমান আপোনালোকৰ ডাঙৰ লাগে শকতখিনি সেই অনুপাতে এনেকৈ দি এনেকৈ ল'ব। দেখিছে আমাৰ হাতখন ৰেডি। এতিয়া আমি কাটিম, এতিয়া আমি কাটি দিম। এয়া এনেকৈ কাটিম, এনেকৈ আমি কাটি দিম। এয়া হৈ গ'ল। এতিয়া আমি যেতিয়া চিলাম তেতিয়া আমি এইখিনি অকণমান এনেকৈ দগ কৰি দিম, তেতিয়া আমাৰ তলফালে দাং খাই নাথাকে। এয়া দেখিছে হৈ গ'ল। এয়া আমাৰ হাতখনো ৰেডি হৈ গ'ল, গোটেইখিনি আমাৰ ৰেডি হৈ গ'ল। এয়া বেক চাইডটো দেখিছেই, এয়া বেক চাইডটো দেখিছে। ইয়াৰ পিছত আপোনালোকক মই ইনাৰ কটা দেখুৱাম এক্সট্ৰাকৈ, পাৰ্ট টু দি পেলাই। তাৰপিছত মই ইনাৰ চিলোৱা দেখুৱাম পাৰ্ট থ্ৰী দি পেলাই। তাৰপিছত ব্ৰা কাটটো লগোৱা দেখুৱাম, পাইপিং লগোৱা দেখুৱাম, সকলো পাৰ্ট পাৰ্টকৈ দেখুৱাম। আশা কৰোঁ আজিৰ ভিডিঅ'টি আপোনালোকে ভাল পালে, শিকিব পাৰিলে। ইয়াৰ পৰা আপোনালোকে কণ্টিনিউ কৰিব, এইটো পাৰ্ট ওৱান। অকণমান পিছত মই পাৰ্ট টু দিম, তেনেকৈ দি যাম। গতিকে আজিলৈ ইমানতে এৰিলোঁ। পুনৰ এটি নতুন ভিডিঅ'ৰে আপোনালোকক লগ পোৱাৰ আশাৰে, সকলো ভালে থাকক, যিমান পাৰে শ্বেয়াৰ কৰিব ভিডিঅ'টি।